যিমান কি খবৰ আপোনালোকৰ আশা কৰোঁ সকলো ভালেই আছে আজিৰ ভিডিঅ'টোলৈ আপোনাক সকলোকে স্বাগতম জনাইছোঁ আজি হৈছে মাজুলীত দ্বিতীয়টো দিন তো ওলাই কৰি ৰেডি হৈছোঁ আমি এতিয়া মাজুলী চাবলৈ যাম মানে সত্ৰত সোমাম তো একদম চাদৰ মেখেলা পিন্ধি কৰি ৰেডি হৈ লৈছোঁ মানে ভাল নালাগিলে চাদৰ মেখেলা নিপিন্ধাকৈ যাবলৈ ত' আজি ভিডিঅ'টো চাই থাকক আজি ভিডিঅ'টো চাই ভাল পাব আপোনালোকে কাৰণ আমি মাজুলীত ক'ত যাওঁ কি কৰোঁ সকলোখিনি দেখাই দিম তো চাই থাকক ভিডিঅ'টো প্ৰথমতে এতিয়া আমি গৈ আছোঁ খাবলৈ মানে কি হ'ল দিনটোৰ কাৰণে ওলাই যাম ক'ত কি খাওঁ কি নাখাওঁ ঠিক নাই গতিকে একদম ইয়াতে খাবলৈ ব্ৰেকফাষ্ট অৰ্ডাৰ দি দিছোঁ তো সকলো ক'লে মই আহি লাষ্টত আছোঁ মানে একদম ৰুমটোত কি আছে কি নাই কিবা থাকি গ'ল নেকি গোটেইখিনি চাই মেলি একদম আহিছোঁ এতিয়া খাই কৈ লওঁ লৈ পেলাই যাম কাৰণ দিনটো ঘূৰি ফুৰি থকা যাব অচিনাকি ঠাই ক'ত কি পায় নাজানো ভালদৰে তো ভাবিছোঁ ৰাতিপুৱা ওলাওঁতে ধুনীয়াকৈ খাই কৰি লওঁ ত' চাওক আৰু মই এতিয়া দেখাইছোঁ ৰাতিপুৱা সময়খিনি একদম পূৰা শান্ত ধুনীয়া হৈ আছে তো চাওকচোন খাই বৈলৈ ওলাই আহিলোঁ এতিয়া আমি আহি আছোঁ চামুগুৰি সত্ৰলৈ ত' আমাৰ অকণমান খেলি মেলি হ'ল আমি আছিলোঁ গড়মূৰত তো গড়মূৰৰ পৰা মানে কি হয় কমলাবাৰী বা আউনীআটী সত্ৰৰ ওচৰতে হয় কিন্তু আমাৰ অকণমান খেলি মেলি হোৱা কাৰণে আমি আকৌ সিফালে ঘূৰি আহিলোঁ মানে আমি প্ৰথমতে চামুগুৰি সত্ৰলৈ আহিলোঁ এয়া চামুগুৰি সত্ৰ পালোঁহি পাই লৈ পেলাই এতিয়া মই ভিতৰলৈ প্ৰৱেশ কৰিছোঁ মই দেখাই দিম সকলোখিনি মানে সত্ৰভাগ আছে অকণ আগলৈ অকণমান আগলৈ তো আমি প্ৰথমতে কি ভাবিছোঁ মুখা শিল্পখিনি চাই লওঁ চাই লৈ পেলাই আমি সত্ৰলৈ যাম তাতো দেখাম আপোনালোকক আৰু এইফালে হৈছে এইটো বনাই থকা ঘৰটো আৰু এইফালে হৈছে মুখাশিল্পখিনি থৈ দিয়ে মানে ইয়াতে ধুনীয়াকৈ মানে মানুহে চাবৰ কাৰণে থৈ দিয়ে আৰু প্ৰথমতে আমি চেণ্ডেলযোৰ খুলি ল'ব লাগিব তাত চেণ্ডেলখিনি সোমাব নিদিয়ে আৰু এইটো আমাৰ নিজৰো কথা মানে নিজৰো ভাল লাগে চেণ্ডেলযোৰ খুলি সোমালে আৰু ইয়াত দেখিছেনে মুখাবোৰ ধুনীয়াকৈ সজাই পৰাই থৈ দিছে আৰু সঁচাকৈ মানুহে যে কয় মাজুলী মুখাশিল্পৰ বাবে বিখ্যাত তো তাৰে প্ৰমাণ এয়া ধুনীয়াকৈ তেওঁলোকে বনাই কৰি থৈ দিছে আৰু বহুত ভাল লাগিছে আৰু মই ইয়াৰে যিজন মানুহ ইয়াত যিজন থাকে তেওঁৰ মুখেদি কিছুমান কথা জানিবলৈ চেষ্টা কৰিম তেওঁ কিছুমান কথা সুধিম মই তো আপোনালোককো জনাবলৈ চেষ্টা কৰিম তেওঁ নিজ মুখেৰে ক'ব যিমানখিনি পাৰোঁ মই দেখাম তো চাই থাকক ভিডিঅ'টো হ'ল এখন চামুৰি সত্ৰৰ পৰা মোক কৈ দিছোঁ এই সত্ৰখন ষোল্লশ তেষষ্ঠি খ্ৰীষ্টাব্দত আহোম ৰজা চকধ সৃংগণ্য প্ৰতিষ্ঠাখন আৰু তেতিয়াই প্ৰথমজন সত্ৰাধিকাৰ আছিলে চক্ৰপাণী এটা সেই চক্ৰপাণী এটাৰ ওচৰত ৰজা চক্ৰধৰ সিংহে সৈন লৈ এই সত্ৰখিনি প্ৰতিষ্ঠা কৰিছিলে এজোপা বৃহৎকাৰ চামগছ আছিলে সেই চাম গছজোপাৰ তলতে সত্ৰখিনি প্ৰতিষ্ঠা কৰাৰ কাৰণে নাম দিছিলে চামগুৰি সত্ৰ আৰু সত্ৰখনৰ মূল বৈশ্য হৈছে জগতগুৰু শ্ৰীমন্ত শংকৰদেৱৰ হিংসা শিল্পী গুৰুজনাই নগাঁও জিলাৰ বৰদোৱা থানত চিহ্নযাত্ৰা ভাণ্ডিৰ প্ৰথম হিংসা পলাটো তৈয়াৰ কৰিছিলে সেই পৰম্পৰাটো একাদিকে মই চলি আহোঁতে আহোঁতে দুহেজাৰ তিনি চনত আমাৰ ডক্টৰ ভূপেন দাই মুখা শিল্পটো ৰাষ্ট্ৰীয় পৰ্যায়ৰ স্বীকৃতি দিলে সংগীত নাটকেডমী যোগেদি সেই সৌভাগ্য আমাৰ প্ৰথম পিতৃয়ে পালে খালী ভূপেনদাই হাতে হাতে দিব নাপালে ভূপেন দাই ঘোষণা কৰি তিনি চন কাৰ্যকাল বুলি মহিলা সোণাল মানসিং তাৰপাছতে বিশ্ব লোক আহিবলৈ তেৰ চনত পালে প্ৰণৱ বৰুৱা শিল্পীতা নগাঁও প্ৰণৱ বৰুৱা জানুৱাৰী কেহাই প্ৰতি জানুৱাৰী তেৰ চনত এনেকৈ বস্তুটো বাঢ়ি গৈ আছে বনাই থোৱা সকলোবোৰ মানে এতিয়া ভাওনা হ'লে ব্যৱহাৰ হ'লে ব্যৱহাৰ হয় এনেকৈ ধৰক এইটো পিন্ধি য যিমান হয়

এইখিনি নগাঁৱৰে কৈছিলে এতিয়া আমি গৈ আছো সত্ৰৰ দিশে চামুগুৰি সত্ৰ আৰু ইয়াৰে যি গৰাকী সত্ৰাধিকাৰ তেওঁক আমি সকলোৱে চিনি পাওঁ হয়তো আপোনালোকেও চিনি পাওঁ হমচন্দ্ৰ গোস্বামী তেওঁ দুহেজাৰ তেইছ চনত পদ্মশ্ৰী বঁটা লাভ কৰিছিলে আৰু তেওঁক আমি লগ পাম তেওঁৰ মুখে বহু কথা শুনিবলৈ জানিবলৈ চেষ্টা কৰিম আপোনালোককো মই জনাবলৈ চেষ্টা কৰিম যিমানখিনি পাৰোঁ মই আৰু তেওঁ যিমানখিনি কয় মই আপোনালোকক শুনাবলৈ চেষ্টা কৰিম তেওঁ গোটেইটো চাওক আৰু তেওঁ লগ কৰিবলৈ এতিয়া গৈ আছোঁ বৰ লগতে ইয়াতে বেলেগ মানে বেলেগ ভাষীৰ লোকসকলো আহিছে আমাৰ আগে আগে গতিকে তেওঁ আমাক হিন্দীতে অলপ বুজাই দিছে মানে যাতে আমিও বুজি পাওঁ আৰু সেই বেলেগ ভাষীৰ লোকসকলেও বুজি পায় গতিকে তেওঁ হিন্দীতে কৈ দিছে শুনক तो हाँ तो ये जगह पे सर हुआ है चो तो मार लीजिए तो ट्रेडिशन में तो एक तो फिक्स था ये था ये था आप भी मॉडल में जैसे सर टू थाउजेंड तो बनाया आ जो डायलॉग गया डायलॉग बाहर निकल गई है तो अनुरोध लोग तो साहनिशा के लिए तो টু থাউজেণ্ড এইটিন ভাৰত চৰকাৰ সাংস্কৃতিক মন্ত্ৰালয়ে দিয়া সংগীত নাটক একাডেমী এৱাৰ্ড সংগীত নাটক একাডেমী এৱাৰ্ডে দিয়া ৰাষ্ট্ৰপুৰি तो टू थाउजेंड ट्वेंटी थ्री टू इसी समय दिए एक पद्मासी पद्म ओ रिकमेंडेशन तो हो ना ये लास्ट ये मेरा काम रिपब्लिक डे दिल्ली और रिपब्लिक डे हाँ मैं बनाया टेबलो जानते हैं राम हम लोग को टेबलो टेबलो में हैं टेबलो बनाया आ आसाम सेकंड पेशन हाँ ये कितने कितने साल का ये

গতিকে আমি প্ৰথমতে কমলাবাৰী চাই আহিব পাৰিলোঁ হয় কিন্তু আমাৰ ভুল হ'ল আমি প্ৰথমতে আকৌ চামুগুৰি সত্ৰলৈ গুচি আহিলোঁ মানে সেইটোৱে আমাৰ ভুল হ'ল তো এতিয়া আমি আহি পালোহি কমলাবাৰী সত্ৰ আৰু মই প্ৰথমতে গোটেইখিনি দেখাই দিছোঁ কেনে এইখিনিৰ পৰা যাব লাগে সত্ৰখনলৈ আৰু এই ঘৰটো যে হৈছে ইয়াতে আমি যাত্ৰী থাকিবৰ কাৰণে এইটো ঘৰ সাজি থৈছে তেওঁলোকে আহি হোটেলত নাথাকি ইয়াতো থাকিব পাৰে সত্ৰত থকা বুলি কয় যে তো এতিয়া আমি সত্ৰলৈ সোমাই আহিছোঁ আৰু আহিয়ে দেখিছোঁ চাওকচোন ইমান ধুনীয়াকৈ তেওঁলোকে সজাই থৈছে ইয়াতে মানে তেওঁলোকে কিবা পাতিলে কৰিলে দৰ্শক বহিবৰ কাৰণে এনেকৈ সাজি কৰি থৈ দিছে কাঠৰে হয় গোটেইখিনি ইমান ধুনীয়া লাগিছে আমি যাওঁতে মানুহ তেনেকৈ নাছিলে কাৰণ দুপৰীয়া সময় হৈছিলে আৰু আমিয়ে আছিলোঁ মানুহ তো গোটেইখিনি শালিয়ে আছিলে আৰু ভকতকো তেনেকৈ লগ নাপালোঁ কিন্তু আমি নিজে চালোঁ আৰু যেতিয়া আমি ভকতৰ ঘৰ চাবলৈ গৈছিলোঁ সেইখিনি দেখাবলৈ গৈছিলোঁ তেতিয়া তাতে এজন ককা লগ পালোঁ তেওঁ আমাক গোটেইখিনি ধুনীয়াকৈ কৈ মেলি দিলে ককাজন বৰ মৰমলগা আছিলে তেওঁ গোটেইখিনি আমাক ধুনীয়াকৈ কৈছে আৰু যে ইয়াতে ভকত থাকে আৰু ভকতৰ ঘৰটো কেনেকুৱা আমাক চাব দিলে মানে ভিতৰখিনি তো ময়ো আপোনালোকক দেখাই দিম আপোনালোকেও চাওক কেনেকুৱা ভকতৰ ঘৰ তো এয়াই আৰু এয়া হৈছে সত্ৰৰ ভিতৰৰ ভাগ দেখাই দিছোঁ ইমান ধুনীয়া মানে শান্তি এটা পৰিৱেশ হৈ আছে ক'তো কোনো হুলস্থুল নাই বহুত ধুনীয়া মানে বহুত শান্তি লাগিছে আহি পেলাই তো আমি প্ৰথমতে সেৱা কৰি লওঁ লৈ পেলাই আমি ভকতৰ ঘৰলৈ আপোনালোকক লৈ যাম দেখাবলৈ তো সেৱা কৰি মেলি হ'ল আৰু এয়া হৈছে ভকতৰ ঘৰ প্ৰথম ভিতৰখিনিৰ পৰা দেখাই দিছোঁ গোটেইখিনি দেখাই দিছোঁ আপোনালোকক তেওঁলোক কেনেকৈ থাকে কেনেদৰে থাকে আৰু ককাজনে আমাক মানে ধুনীয়াকৈ দৰ্জাবোৰ খুলি কৰি দিছে যে আহক চাওক এনেকৈ লাইটবোৰ লগাই কৰি দিছে ভাল লাগিলে চাই তেওঁলোকৰ মানে মৰমবোৰ আৰু সঁচাকৈ মই আগতো ভিডিঅ'টো কৈছোঁ মাজুলীৰ মানুহৰ মৰমবোৰ সঁচাই বহুত ধুনীয়া বহুত মৰম কৰে তেওঁলোকে আৰু চাওকচোন তেওঁলোকৰ ভকতৰ ঘৰটো তেওঁ আমাক গোটেইখিনিয়ে দেখাইছে মানে এফালৰ পৰা যে এইখিনিও চাওক একদম পাছফাললৈকে গোটেইখিনি দেখাই দিছে আৰু এয়া ভঁৰাল থৈ দিছে ধুনীয়াকৈ তেওঁলোকে ধান এনেকুৱা ভঁৰাল মানে দেখিবলৈ নোপোৱা হৈছোঁ এইটো দুলি বুলি কয় চাগৈ মোৰ চাগে ভুল হৈছে কোৱাত কোনে কে কি বুলি কয় মোক জনাবচোন কমেণ্টত মই দুলি বুলিয়ে জানো বাৰু এয়া পিছফালখনো দেখাই দিছোঁ তাৰপিছত এতিয়া ককা পাকঘৰ পাকঘৰত মানে কি মই সোমোৱা নাই কাৰণ বহুতৰে নিয়ম থাকে ন যে পাকঘৰত এনেকৈ কিছুমানে বেলেগক সোমাব দিব বেয়া বেয়া আৰু তেওঁৰ ভকত হয় গতিকে মই পাকঘৰত সোমোৱা নাই মই দুৱাৰমুখৰ পৰা গোটেইখিনি দেখাই দিছোঁ আৰু ককাই ভিতৰলৈ গৈ আমাৰ কাৰণে কিবা খোৱা বস্তু আনি আছে গতিকে মই কেমেৰাটো অলপ হাতটো মানে ভিতৰলৈ দি দেখাই দিছোঁ মই সোমাই যোৱা নাই ভিতৰলৈ আৰু এয়া চাওকচোন ককাই মিঠৈ লাড়ু দিছে খাবলৈ আমাক ইমান মৰম দেখিছে কৈছে ককাই কৈছে ইয়াকে আছিলে আৰু খোৱা তোমালোকে আহিছা ইমান দূৰৰ পৰা গতিকে ইয়াকে সকলোকে অকণ অকণ ভগাই দিছে আৰু এয়াই মৰম আমাৰ কাৰণে এয়া আশীৰ্বাদ তো আমি ইয়াক খালোঁ খাই কৰি লৈ পেলাই ওলালোঁ আৰু ককাক এবাৰ দেখাই দিছোঁ মানে ককাজন কিমান মৰম লগাই আপোনালোকে চাওকচোন মানে সঁচাকৈ দেই মানে মোৰ বহুত ভাল লাগিলে ককাক এয়া তেওঁ একদম ফটো উঠাইছে বুলি ধুনীয়াকৈ একদম হাঁহি মাৰি দিছে বহুত ধুনীয়াকৈ ককাক চাই মেলি ধুনীয়াকৈ তাৰপৰা আমি বিদায় ল'লোঁ এতিয়া আমি যাম আউনীআটী সত্ৰ কমলাবাৰী সত্ৰৰ ওচৰতে মানে অকণমান গৈ পেলাই আউনীআটী সত্ৰ পায় তো আমি এতিয়া তাত সোমাম তো চাই থাকক আৰু এতিয়া আমি আহি পাইছোঁ সেই আউনীআটী সত্ৰ মই একদম বাটৰ পৰা আপোনালোকক দেখাই দিছোঁ গোটেইখিনি আৰু সেয়াই দেখিছেনে গেটখন জিলিকিয়ে আছে আৰু ইয়াতে দোকান বজাৰ অলপ আছে বাকী সত্ৰবোৰত তেনেকৈ আপোনালোকে দোকান বজাৰ নাপাব কিন্তু এনেকৈ আউনীআটী সত্ৰতে আপোনালোকে কিবাকিবি কিনিব কৰিব পাৰিব ইয়াতে মানে কাঠৰ বস্তু কিবা সজোৱা বস্তু তেনেকৈ আছে ঘৰলৈ ল'ব পাৰিব তো এনেদৰে আহি আমি পালোহি ইয়াতে গাড়ীখন পাৰ্কিং কৰি চাকি বন্তি অলপ লৈ লওঁ চাকি দিম বুলি ভাবিছোঁ তাতে আমি গ'তো দিয়া হোৱা নাছিলে ইয়াতে জ্বলাম বুলি ভাবিছোঁ ত' ইয়াতে লৈ গৈ ভিতৰলৈ যোৱাখিনি মই দেখাই আছোঁ এতিয়া আমি ভিতৰলৈ প্ৰৱেশ কৰিছোঁ গোটেইখিনি মই যাওঁতে গোটেইখিনি দেখাই দিম কিমানখিনি সোমাই যাব লাগে আৰু সঁচাকৈ সত্ৰকেইখনৰ মানে ভিতৰৰ সোমাই কিবা এটা শান্তি লাগিছে মানে সেইটো বুজাব নোৱাৰা গ'লেহে আপোনালোকে বুজি পাব তো চাওকচোন ভিতৰখিনি তো এনেদৰে সোমাই গৈ অলপ দূৰ গৈ প্ৰথমতে আমি মিউজিয়াম এটা পাম মিউজিয়ামৰ একে একেবাৰে সন্মুখতে আছে সত্ৰভাগ তো প্ৰথমতে আপোনালোকে মিউজিয়ামো চাব পাৰে নহ'লে সত্ৰভাগো চাব পাৰে ত' আমি প্ৰথমতে কি কৰিম সত্ৰভাগ চাই ল'ম এইটো হৈছে মিউজিয়ামটো আৰু এইফালে হৈছে সত্ৰভাগ মেইন সত্ৰভাগ এইভাগ হয় আৰু এতিয়া আমি ইয়াতে প্ৰথম সোমাই লওঁ সেৱা কৰি লওঁ চাকি ধূপখিনি জ্বলাই লওঁ যিখিনি লগত লৈ আহিছোঁ আৰু কথাটো হ'ল কি সত্ৰৰ ভিতৰত চাকি ধূপ জ্বলাব নিদিয়ে বাহিৰতে জ্বলাব লাগিব ইয়াত দেখিছেনে চাকি জ্বলিয়ে আছে বেলেগ মানুহে আহি জ্বলাই কৰি দিয়ে ত' চাকি ধূপ জ্বলাই এতিয়া ভিতৰলৈ আহিছোঁ সেৱা কৰিবলৈ আৰু চাওকচোন ইমান ধুনীয়া মানে মাজৰখিনি মাটিৰে ধুনীয়াকৈ মচিদ হৈছে আৰু কাষৰখিনি এনেকৈ পকাই বনোৱা হৈ আছে ত' আমি এতিয়া চাইডেদি গৈ মানে মণিকূতভাগলৈ যাম তাতে সেৱা কৰিম তাতে ভকতসকল বহি আছে তো আমি তাতে সেৱা কৰি মেলি ধুনীয়াকৈ আশীৰ্বাদ লৈ মই আপোনালোকক গোটেইখিনি দেখাই দিছোঁ তো চাওকচোন আৰু ইমান ডাঙৰ চাওকচোন ভিতৰতো তাকে মই কৈছোঁ ইয়াত যদি মানে বহুত মানুহে একেলগে নাম গায় তো কিমান ভাল লাগিব আৰু ভিত মানে বিশেষকৈ এই মাজৰখিনি যে মাটিৰ ত' ইয়াত বহি পেলাই নাম গালে কিমান এটা ভাল লাগিব তো তাকে আমি পাতিছোঁ কথাখিনি আৰু এয়া সত্ৰৰ ভিতৰৰ ভাগ আৰু ইয়াতে মানে আমি ভাবিছিলোঁ বাহিৰৰ পৰা সেৱা কৰিব লাগিব কিন্তু নাই তেওঁলোকে ভিতৰলৈ মাতিলে আৰু ভিতৰখিনি ধুনীয়াকৈ দেখাই দিছোঁ মই তেওঁলোকক সুধি ল'লোঁ যে মই ভিডিঅ' কৰিব বা ফটো তুলিব পাৰিমনে তেওঁলোকে ধুনীয়াকৈ দিছে মানে ইয়াত কোনো ধৰণৰ মানা মানা নকৰে যে এইটো নকৰিব সেইটো নকৰিব তেওঁলোকে ধুনীয়াকৈ কৰিব দিয়ে আৰু মানে ইয়াত এনেকুৱা নহয় যে আপুনি চাদৰ মেখেলা পিন্ধি আহিব লাগিব মানে চাদৰ মেখেলাটো পিন্ধি যোৱাটো নিজৰ কথা নিজৰ ভাল লাগে কিন্তু মানে মই যিটো জানিছোঁ তেওঁলোকৰ পৰা মই সেইটোকে আপোনালোকক কৈছোঁ ইয়াত এনেকুৱা নহয় যে চাদৰ মেখেলাই পিন্ধি আহিব লাগিব আপুনি চুৰিদাৰ বা বেলেগ মাৰ্জিত সাজ আপুনি পিন্ধি আহিব পাৰে কিন্তু নামঘৰৰ মন্দিৰ বা সত্ৰ বুলি ক'লে আমি প্ৰথমতে চুৰিদাৰযোৰ বা বেলেগ বস্তুলৈ মন নাযায় প্ৰথম চাদৰ মেখেলাযোৰলৈ মন আহে ছোৱালী হওক বোৱাৰী হওক তো চাদৰ মেখেলাযোৰে পিন্ধি অহাটো ভাল মানে নিজৰো ভাল লাগে কাৰণ ইয়াত আহি পেলাই যেতিয়া আপুনি দেখিব বেলেগ মানুহবিলাকে হেৰি চাদৰ মেখেলা পিন্ধিছে আপোনাৰ নিজৰে বেয়া লাগিব তো এয়া আছিলে ভকতৰ ঘৰ গোটেইখিনি আৰু এই ফুলজোপা দেখিছেনে ইমান ধুনীয়া ইমান ধুনীয়াকৈ লাগি আছে ইয়াতে আমি ফটো চটো উঠিলোঁ উঠি কৰি এতিয়া গৈ আছোঁ এতিয়া আমি যাম দক্ষিণ পাট সত্ৰলৈ ইয়াতে চাই কৰি গ'লে ভকতৰ ঘৰ গোটেইখিনি আৰু এতিয়া আমি মিউজিয়ামটো চাম মিউজিয়ামৰ ভিতৰত ভিডিঅ' কৰিব নিদিলে গতিকে সেইটো নকৰিলোঁ তো এতিয়া ইয়াত চাই কৰি এতিয়া আমি গৈ আছোঁ দক্ষিণ পাট সত্ৰলৈ আমি যিটো ৰাস্তা দি গ'লোঁ আমি মানে গুগল মেপ চাই চাই গ'লোঁ গতিকে ৰাস্তাটো অকণ বেয়া হ'ল হয়তো বেলেগ ৰাস্তা আছিল চাগে ভাল ৰাস্তা আমি গম নাপালোঁ জানাৰসকলে গম পাব কিন্তু আমি যিটো ৰাস্তা দি আমাক গুগলে দেখালে তো বহুত বেয়া আছিলে বহুত মানে আমি আধা ৰাস্তাত গৈতো ভাবিছিলোঁ যাব নোৱাৰিমেই নেকি কিন্তু নাই গ'লোঁ গৈ পালোগৈ তো এতিয়া আমি এয়া দক্ষিণ পাট সত্ৰ পাইছোঁ সিও এইফালেদি সোমাই যাব লাগিব এইখিনি ৰাস্তা ভাল এইখিনি চি চি ব্লক দিয়া হৈ আছে তো এইফালেদি সোমাই গৈ পেলাই অলপ দূৰ গৈ আমি পাম দক্ষিণ পাট সত্ৰ তো এয়া চাই পেলাই আমি ঘাটলৈ যাম মানে আমি দিয়া অখলা ঘাটৰ একে ওচৰতে আছোঁ তো এয়া চাই মেলি ভাত পানী খাম খাই মেলি ঘাটলৈ যাওঁ তো এতিয়া দক্ষিণ পাত সত্ৰ মই ধুনীয়াকৈ দেখাই দিছোঁ চাওকচোন ইয়াতো মানে কি হ'ল আমি আহি পোৱা বহুত দেৰি হ'ল মানে এতিয়া হয়তো এটা দুটামান বাজিছিলে মানুহ নাই তেনেকৈ আমি যেতিয়া সোমাইছোঁ তেতিয়া এখন গাড়ী মানে ভক্ত আৰু যাত্ৰী তেওঁলোক ওলাই আহিছে তো সেয়াই চাগে লাষ্ট আছিলে তো হ'লেও আমি লাষ্টত গৈ পেলাই এজন ভকতক লগ পালোঁ মানে আমাক আশীৰ্বাদ দিবলৈ নামঘৰীয়া তো তেওঁ দিলে আমাৰ আমি ভাবিছিলোঁ সেৱা কৰিব নাপামেই নেকি কাৰণ মেইন দৰ্জাখন বন্ধ হৈ আছিলে কিন্তু আমি এনেকৈ অলপ দূৰ গৈ দেখিলোঁ পাছফালৰ এখন দৰ্জা খোলা আছিলে ত' আমি সেইফালেদি সোমাই যাওঁতে তেওঁক লগ পালোঁ তেওঁ ধুনীয়াকৈ এইটো নহয় যে এনেকৈ নক'লে যে মানে যে এতিয়া বন্ধ হ'ল এতিয়া দেৰি হ'ল আপোনালোক যাওকে বা সেৱা কৰিব নোৱাৰিব তেওঁ ধুনীয়াকৈ মাতি নিলে মাতি নি পেলাই ধুনীয়াকৈ কৈছে আৰু আহক আৰু এইভাগ হৈছে মেইন সত্ৰভাগ সেয়া আগফালেদি বন্ধ থকা দেখি আমি পিছফালেদি এনেদৰে ঘূৰিছোঁ আমি ভাবিছোঁ চৌহদটোকে চাই মেলি যামগৈ কিন্তু নাই এখন দৰ্জা খোলা আছিলে আমি সেইফালে সোমাই গ'লোঁ আৰু তেওঁ আহি ধুনীয়াকৈ আশীৰ্বাদ দিলে বহুত ভাল লাগিলে মানে প্ৰতিটো বস্তুৱে আমাক মানে এনেকুৱা নহয় যে আধৰুৱা হ'ল ধুনীয়াকৈ আমি চাই আহিছোঁ আৰু এই সূতাকেইটা দেখিছেনে এইকেইটা হয় কাঠৰ সূতা ডাঙৰ ডাঙৰ কাঠেৰে বনোৱা হৈ আছিলে আমি প্ৰথম চিমেণ্টৰ বুলি ভাবিছিলোঁ কিন্তু নহয় কাঠৰ হয় ত' ধুনীয়াকৈ মই দেখাই দিছোঁ ভিতৰৰ ভাগ মানে এইভাগ ম নামঘৰ বনাই আছে নতুনকৈ বনাই আছে সিফালে তো হয়তো ইয়াৰ পৰা লৈ যাব নেকি ধুনীয়াকৈ তো আধা কাম কৰোৱা হৈ আছে আমি অনুমানহে কৰিছোঁ তো এতিয়া গোটেই চৌপাশটো মই দেখাই দিছোঁ আপোনালোকক চাওকচোন সেয়ে আমি আহি থাকোঁতে তেওঁ আমাক দেখা পালে দেখা পায় ধুনীয়াকৈ ভিতৰলৈ মাতিলে মাতি পেলাই সেৱা কৰিব দিলে আৰু মেইন যিভাগ মুনিকূট মানে যিভাগ ভিতৰত আছে মই এতিয়া আপোনালোকক দেখাই দিম কাৰণ সিফালৰ পৰা দেখাওঁতে কাপোৰ এখন আঁৰি থৈছিলে তো এতিয়া আমি এইফালৰ পৰা দেখাই দিম আপোনালোকে চাব পাৰিব আৰু চাওকচোন কি ধুনীয়াকৈ আঁকি আঁকি থৈছে গোটেই বস্তুবোৰ ইমান পৰিপাতি হৈ আছে ত' এয়া আমাৰ ভিতৰলৈ মাতিলে মাতি কৰি আমি সেৱা কৰিলোঁ আৰু তেওঁ কৈছে কৈছে আপুনি ভিডিঅ' কৰি ল'ব পাৰিব বুলি ধুনীয়াকৈ কৈছে মানে ইমান ধুনীয়াকৈ মানে তেওঁ কথাবোৰ কৈছে আমাক ভাল লাগিলে আৰু গোটেইখিনি দেখাই দিছোঁ মানুহজন বহুত ভাল আছিলে আৰু মানে এনেকুৱা নহয় যে আমি এঠাইত গৈ পেলাইহে ভাল মানুহ লগ পালোঁ মানে মাজুলী বুলি আমি য'ত য'ত গৈছোঁ মাজুলী য'ত য'ত যোনকেইখন সত্ৰতে গৈছোঁ যাকেই লগ পাইছোঁ তেওঁলোকৰ ব্যৱহাৰ খুবেই ভাল আছিলে খুব ধুনীয়া মানে শান্তি লাগি আহিলে আৰু তেওঁ আমাক কিবা কিবি কৈ আছিলে বুজাই আছিলে যে এইটো এনেকুৱা আছিলে কিন্তু মানে তেওঁ ভইচটো বহুত সৰু আছিল কাৰণে মোক ভিডিঅ' কৰা নহ'ল ভইচটো দিয়া নহ'ল কাৰণ আপোনালোকে বুজি নাপালে হয় মই মানে দিম বুলি ভাবিছিলোঁ কিন্তু মানে স্পষ্ট নহ'ল কথাখিনি গতিকে দিয়া নহ'ল তো তেওঁ কৈ আছিল যে ইয়াত যিকেইজন ভগৱান আছে তেওঁলোকক সোণৰূপেৰে বনোৱা আছে তো ধুনীয়াকৈ মানে সজাই পৰাই থৈছে ত' গোটেইখিনি কৈ দিছে তো ইয়াত চাই মেলি এতিয়া আমি ঘাটলৈ যাম মানে ভোকো লাগিছে এতিয়া আমাৰ কাৰণ দুপৰীয়া হৈ গৈছে ধুনীয়াকৈ মানে বহুতখিনি চালোঁ তো এতিয়া আমি ঘাটলৈ গৈ মেলি তাৰ আগতে কিবা এটা খাই লওঁ তো ভাই চাই থাকক ভিডিঅ'টো আৰু এইফালে মই দেখাই দিছোঁ মেইন যিজন সত্ৰাধিকাৰ তেওঁ তেওঁ থকা ঘৰটো মানে তেওঁ য'ত থাকে চাওকচোন ইমান ধুনীয়া মানে সোমাই গৈ ভাল লাগিছে কিবা এটা মানে শান্তি শান্তি লাগি আহিছে যেনেকুৱা লাগিছে জানো মানে ইয়াত থাকিলে আৰু বেলেগ একো নালাগে মানে সকলোজনৰ জীৱনৰ সকলো মানে পাই গৈছোঁ এনেকুৱা এটা ফিল হয় মানে তাত যোৱাৰ পিছত চাওকচোন মানে এনেকুৱা লাগে ভগৱানতে মিল হৈ যাম তেনেকুৱা এটা ভাৱ আহিলে তেওঁ কিমান মানে পৰিপাটিকৈ ৰাখিছে গোটেই বস্তুখিনি কৰি আহিলোঁ মানে মাজুলী চাইকৈ হ'ল আৰু এতিয়া ভাত খাবলৈ আহিছোঁ মানে কি হ'ল এনেকৈ আহি দক্ষিণ পাট সত্ৰৰ ওচৰতে এই আফলাঘাট ফেৰীঘাটটো আছে গতিকে আমি বেলেগত নক'লো আৰু ফেৰীঘাটতে হোটেলবোৰ আছে তাতে ভাত খাম বুলি ইয়াতে ভাত ভাত ভালেই পায় বাৰু মানে মই নিমাতীঘাটত খাই পাইছোঁ তো খাওঁ ইয়াতে খাই বৈ লৈ পেলাই আকৌ ঘৰৰ অভিমুখে যাত্ৰা কৰোঁ ত' ভিডিঅ'টো চাই থাকক আপোনালোকে কেনেকৈ যাওঁ ক'ত যাওঁ কি কৰোঁ গোটেইখিনি মই দেখাই দিওঁ ভাত পানী খাই ফেৰীত বহিলোঁ ভাতকেইটা খাই বহুত ভাল লাগিলে মানে আৰু ভোকতো আছিলোঁ যে বহুত ধুনীয়া লাগিলে খাই আৰু আপোনালোকে যদি আহে ফেৰীত ফেৰী ঘাটত ভাত খাব পাৰিব মানে নিমাতী ঘাটতো ভাল লাগিলে অফলা ঘাটতো ভাল লাগিলে আৰু ইয়াত দেখিছেনে মানুহ আজি বহুত বেছি আৰু মানে যোৱাকালিতকৈ মানুহ আজি বহুত বেছি গাড়ীতো বহি আছে প্লাছ ইয়াতো বহি আছে মানুহ তো এতিয়া আমি যাওঁ ঘৰলৈ মাজুলী ফুৰি হৈ গ'ল আৰু মই দেখিছোঁ আজি পানীৰ সেইটো বহুত বেছি আছিলে কিয়নো বহুত বতাহ মাৰি আছিলে তো সেইকাৰণে হয়তো আমি সোনকালে ঘাট পালোহি আমি মানে ভবাই নাছিলোঁ ইমান সোনকালে যে ঘাট পালোহি তো আহি কৰি এতিয়া আমি পালোহি মানে বোকাখাত ত' ইয়াতে চাহ খাবলৈ ৰ'লোঁ মানে বহুত চাহ খাবলৈ মন গৈছে সন্ধিয়াই হ'ল তো এইখন প্ৰেৰণা চুইটছ বুলি আছিলে আৰু ইয়াতে আমি যেতিয়াই আহোঁ ইয়াতে চাহকাপ খাওঁ ইয়াতে মাটিৰ কাপত চাহকাপ দি বহুত ধুনীয়া হয় খাবলৈ পেৰা সৈতি খাওঁ বোকাখাতৰ পেৰাহঁতি ত' খাই বৈ লৈ আকৌ ঘৰলৈ যাওঁ সেয়া মই দেখাই দিছোঁ চাহ কিতাপ মানে বা চুমুহতে চিঙৰা টিঙিয়া খালে মই নাই খোৱা মই অকল মিঠাই খাইছোঁ তো এয়া খাই মেলি ঘৰলৈ গৈ আছোঁ তো আজি ভিডিঅ'টো ইমানেই আছিলে চাই কেনেকুৱা পালে জনাব লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব ভিডিঅ'টো লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব দিব